মৌসুমী মোক পানী গিলাছ দিয়াচোন, বৰকৈ পিয়াহ লাগিছে। অঁ, তই দেখোন খালী হাতে আহিলি। মই তোক কোৱা নাছিলোঁ ডালিম কেইটামান লৈ আহিবি বুলি? ডালিম কেইটামান খাবলৈ ইমান মন গৈছে, ডক্টৰেও কৈছে ডালিম খাবলৈ। তোক ইমান কৈ আছোঁ, তই ডালিম কেইটাও আনি দিব নোৱাৰ? মানে মা, মোৰ কথাটো শুনাচোন। আজি ভাবিছিলোঁ আনিবি বুলি, আজিও খালী হাতে আহিলি। ক'তনো মোক ডালিম আনি খুৱাবি? মই তোৰ সতীয়া মা যে, সেইকাৰণে মোৰ কথা গুৰুত্ব নিদিয়। মা, তুমিনো কিয় তেনেকৈ কৈছা? মই দিনটো কাম কৰি মাত্ৰ 150 টকা এটা পাইছোঁ। ডালিমক কেজি 300 টকা। মই এতিয়া 150 টকাতে ঘৰৰ বজাৰ কৰিম নে ডালিম কিনি আনিম? তুমিয়ে কোৱাচোন। দামটো অকণমান কম হোৱা হয় তোমাক নিশ্চয় আনি খোৱালোঁ হয়, কিন্তু এতিয়া আকৌ আবেলি বজাৰ কৰিব লাগিব নহয়। যোনদিনাখন বেছিকৈ পইচা পাম সেইদিনাখন তোমাক নিশ্চয় আনি খোৱাম। হ'ব দে, তই মোৰ আগত মিছা নাটক এখন ৰচিব নালাগে। তোৰ হাতত টকা আছিলেই, তই ইচ্ছা কৰি অনা নাই। মানুহে ঠিকি কয়, সতীয়া সন্তান কেতিয়াও নিজৰ সন্তান হ'ব নোৱাৰে। আজি যদি তোৰ মই নিজৰ মা হ'লোঁ হয়, তই নিশ্চয় আনি খোৱালি হয়। মই এতিয়া সতীয়া মা যে, সেইকাৰণে তই মোক আনি নোখোৱাও। সতীয়া সন্তান কেতিয়াও নিজৰ হ'ব নোৱাৰে। মা, তুমি এইটো কি কথা কৈছা? সতীয়া মা বুলি ক'লা যে, মই জানো তোমাক আজিলৈকে কেতিয়াবা সতীয়া মাৰ দৰে ব্যৱহাৰ কৰিছোঁ। তুমি নিজে কোৱাচোন, মই তোমাক কৰা আচাৰ ব্যৱহাৰত তুমি কেতিয়াবা সতীয়া মাকৰ দৰে অনুভৱ কৰিছানে? যেতিয়াই যি আপত্তি কৰিছা, মই যেনেকৈ পাৰোঁ তেনেকৈতো আনি দিছোঁ, দিছোনে নাই? তুমিতো গম পাইছাই, মোৰ কেইদিনমানৰ পৰা গাটো বৰ বেছি ভাল লাগি নথকা হৈছে। সেইকাৰণে আজি এবেলা কাম কৰি গুচি আহিলোঁ। এবেলা কাম কৰাৰ কাৰণে পইচাও কমকৈ দিলে। মই তোমাক কথা দিছোঁ মা, তোমাক ডালিম আনি খোৱামেই। হৈছে হৈছে, এইবোৰ ঢং মোৰ একেবাৰে ভাল নালাগে। তই মোক মনে মনে কি বুলি ভাব, মই সেইটো কথা ভালদৰে বুজি পাওঁ। কথাতে কথা এষাৰ আছে নহয়, বৰ কেতিয়াও আপোন নহয়। ইমান দিনে মই সেইটো কথা ভালদৰে বুজি পাইছোঁ। ইমান কষ্ট মই কাৰ কাৰণে কৰিছোঁ? সকলো অভাৱ দেখোন পূৰাই থাকোঁ। কিবা এটা আনি দিব নোৱাৰিলোঁ বুলি মই সতীয়া সন্তান হৈ গ'লোঁ। হে ভগৱান, কি যে হ'ব নহয়। মৌচুমী, এগিলাচ পানী আনোতে ইমান সময় লাগেনে, নে তুমি মোক পানী এগিলাচো নোখোৱা? হৌ, এইখিনি লোৱা। তুমি জানো নিজে ভিতৰলৈ গৈ পানী এগিলাচ খাই ল'ব নোৱাৰা, চিঞৰি আছা যে। তোমালোক দুয়োজনীয়েনো মোক কিয় ইমান টান কথা শুনোৱা? মইনো তোমালোকক কি কৰিলোঁ? হ'ব হ'ব, বেছি কথা কৈ থাকিব নালাগে। পানী এগিলাচ খোৱা যদি খোৱা, নোখোৱা যদি নাই, মোৰ কিন্তু কাম আছে। দিয়া, মই বজাৰলৈ যাব লাগিছিল, কেইটামান বস্তু বৰকৈ প্ৰয়োজন হৈ আছে। সকলো আছে দেখোন, কি বস্তু প্ৰয়োজন হৈ আছে? মুখত ঘঁহিবলৈ ক্ৰীম, চুলিত ঘঁহিবলৈ তেল আৰু গাত ঘঁহিবলৈ বডি লোচন, তাৰ বাহিৰেও বহুত কেইটামান বস্তু প্ৰয়োজন হৈ আছে। মই দেখোন দুদিনমানৰ আগত তোমাক এইবোৰ আনি দিছিলোঁহে, তুমি এইবোৰ খোৱা নে গাত ঘঁহা? খাওঁ বুলি কৈছে যে, তই মোক আজিলৈকে কি আনি দি পাইছ? হা, কি আনি দি পাইছ? মোৰ বান্ধৱী কেইজনীক দেখা নাই, মাহে মাহে সোণৰ গহনা বনায়, আৰু তই মোক কি আনি দি পাইছ? সামান্য ক্ৰীমকেইটা আনিবলৈ দিওঁতে মোক খোৱা বুলি কৈছ? মই যাতে তোমাক বিয়াৰ আগত কেতিয়াবা কৈছিলোঁ মই ধনী ঘৰৰ ল'ৰা বুলি, তুমিতো মোৰ লগত মোৰ সকলো দেখি শুনি চাই চিন্তি বিয়া হৈছা। লোকৰ গিৰিয়েকতে কি দিছে, লোকৰ ঘৈণীয়েকতে কি পিন্ধিছে, সেইবোৰ চোৱা আমাৰ দৰকাৰ নাই। মোৰ যিমানখিনি খাদ্য, খাদ্য অনুযায়ীহে তোমাক দিব পাৰিম। মোৰ খাদ্য অনুসৰি তোমাৰ অভাৱবোৰ পূৰাবলৈ চেষ্টা কৰিছোঁ। খাদ্যৰ বাহিৰত গৈতো মই একো কৰিব নোৱাৰোঁ। অঁ, যদি পাৰোঁ তেনেহ'লে মই চুৰ কৰিব লাগিব। মৌচুমী, মই দুখীয়া হ'ব পাৰোঁ, কিন্তু মই বেয়া পথত কেতিয়াও যাব নোৱাৰোঁ। মোৰ নিজৰ আত্মসন্মান আছে। তোৰ যদি মোক উৰাব পিন্ধাবলৈ সামৰ্থকে নাছিল, তেনেহ'লে তই মোক কিয় বিয়া কৰাইছিলি? গোটেই জীৱন চিৰকুমাৰ হৈ নাথাকিলি কিয়? চিৰকুমাৰ হৈ থকা হয় কাকো একো দিব লগা নহ'ল হয়। মোৰ দেউতাই ঠিকেই কৈছিল, ভিক্ষাৰী ঘৰত কেতিয়াও বিয়া নহ'বি। ভিক্ষাৰী ঘৰত বিয়া হৈ নিজৰ জীৱনটো ধ্বংস নকৰিবি। মই মোৰ নিজৰ জীৱনটো নিজেই ধ্বংস কৰিলোঁ। আজি যদি মই মোৰ দেউতাৰ কথা শুনিলোঁ হয়, মোৰ জীৱনটো কেতিয়াও ধ্বংস নহ'ল হয়। আচ্ছা হ'ব দিয়া, কাইলৈ তোমাক সকলো কিনি আনি দিবলৈ চেষ্টা কৰিম। হয় কৈছোঁ নহয়, কাইলৈ আনি দিম বুলি, দিম দিয়া। নালাগে, মই খাওঁহে, নালাগে মোক একো। মা, আপোনাক ভাত খাবলৈ মাতি থকা নাই জানো, কিয় যোৱা নাই? আপুনি ভাত নাখায় নেকি? কি খাম হা, সদায় সদায় সেই দালি ভাজিবোৰ, এইবোৰ খাবলৈ মোৰ একেবাৰে মন নাযায়। বেলেগৰ ল'ৰা ছোৱালীক দেখিছোঁ, বুঢ়া মাক দেউতাকক প্ৰতিটো ৰোজতেই মাছ মাংস কিবা এটা আনি ভাত দিয়ে, কিন্তু আমাৰ প্ৰতিটো সাজতে নিৰামিষ। মোক কিয় আনি খুৱাব? মোৰ জানো সতীয়া ল'ৰা নহয় সি, সি মোক কিয় আনি খুৱাব? ভগৱানে যদি মোক নিজৰ সন্তান এটা দিলে হয়, মোক কেতিয়াও এনেকৈ শাক পাচলি দি সদায় ভাত নোখোৱালে হয়, নিশ্চয় কিবা এটা আনি আনি খোৱালে হয়। মা, আপুনিনো তেনেকৈ কিয় কৈছে? আপুনি তেওঁৰ সতীয়া মাক হয়, কিন্তু মইতো তেওঁৰ নিজৰ ঘৈণীয়েক। মোৰোতো সদায় সদায় এইবোৰ শাক পাচলি দি ভাত খাবলৈ মন নাযায়। মই মা দেউতাৰ একমাত্ৰ সন্তান আছিলোঁ। শাক পাচলি দালি দিতো মোৰ ভাতেই গিলা নাযায়, উপায় নোহোৱাতহে খাই আছোঁ। মই যদি দেউতাৰ কথা শুনিলোঁ হয়, মোৰ এনেকুৱা গতি কেতিয়াও নহ'ল হয়। মই নিজৰ কপালখন নিজে শেষ কৰি ল'লোঁ। তোমাৰতো ভালেই, তুমি খং কৰি তোমাৰ দেউতাৰ ঘৰলৈ গুচি যাওঁ বুলি ক'লেও যাবগৈ পাৰিবা, কিন্তু মই ক'লৈ যাম? মই খালেও নাখালেও এই সতীয়া সন্তানটোৰ লগতেই থাকিব লাগিব। মোৰ আচলতে কপালখনেই ফুটা, বুজিছা? মোৰ নিজৰ বুলিবলৈ একোৱেই নাই। মা, মৌচুমী, তোমালোকে এইবোৰ কি আৰম্ভ কৰিছা? আচলতে তোমালোক দুইজনী ফুটা কপাল নহয়, ফুটা কপাল মোৰ। মই ইমান দুখীয়া মানুহৰ ঘৰত জন্ম ল'লোঁ, মই যদি আজি ধনী মানুহৰ ঘৰত জন্ম ল'লোঁ হয়, তোমালোকৰ এনেকুৱা দুখ কেতিয়াও নহ'ল হয়। মই যে দিনৰ দিনটো লোকৰ ঘৰত কাম কৰি থাকোঁ, কেতিয়াবা ৰিক্সাও চলাওঁ, সেইবোৰ কিয় কৰিছোঁ? ইমান কষ্ট মই তোমালোকক ভালে ৰাখিবৰ কাৰণেই কৰিছোঁ। তোমালোকে মোক কেতিয়াবা সুধিছানে ভাত খালোঁ নে নাই, কেতিয়াবা সুধি পাইছা? মৌচুমী, তুমি কেতিয়াবা মোক সুধি পাইছানে মই দুপৰীয়া কি খাওঁ, ক'ত ভাত খাওঁ? তুমি সুধি পাইছা? সেইবোৰ খবৰ নাই তোমাৰ।
মইটো প্ৰায় দিনত নোখোৱা কৈ থাকো। যিকেইটা টকা পাওঁ সেইকেইটা টকাৰে ঘৰ বজাৰ কৰি আনো, তোমালোকৰ অভাৱ পূৰাবলৈ চেষ্টা কৰোঁ। আৰু মা, তুমি সদায় কৈ থাকা মই তোমাৰ সতীয়া সন্তান, মানুহৰ আগতো কৈ থাকা মই তোমাৰ সতীয়া সন্তান। তুমি কোৱাচোন, মই তোমাক কেতিয়াবা কৈ পাইছোনে তুমি মোৰ মাহীমা বুলি? মই মানুহৰ আগত কেতিয়াবা কৈছোনে তুমি মোৰ মাহীমা বুলি? মই তোমালোকৰ কাৰণে কি কৰা নাই? নিজৰ সাধ্য অনুযায়ী মই সকলো কৰিছোঁ, তথাপিও তোমালোকক মই সুখী কৰিব পৰা নাই। তোমালোকে নিজে কোৱাচোন, মই তোমালোকৰ সুখৰ কাৰণে কি কৰিব লাগিব? যদি কোৱা কিডনী এটা বিক্ৰী কৰি দিব লাগে, তেনেহ'লে মই কিডনী এটাও বিক্ৰী কৰি দিম। কেতিয়াবা কেতিয়াবাতো এনেকুৱা মন যায় এইবোৰ সকলো ঘৰ দুৱাৰ বাদ দি তোমালোকৰ সুখৰ কাৰণে কৰিবলৈ গুচি যাওঁগৈ। কিবা এটা আনি দিবলৈ ক'লে আনি দিব নোৱাৰে, খোৱা বোৱাকেইটাও ভালদৰে যোগাৰ দিব নোৱাৰে, কথাখিনি আকৌ বৰবৰ ক'বলৈ আহে। অঁ মা, আপুনি একদম ঠিক কথা কৈছে, তেওঁ খালেও খাব নাখালেও নাই, তাতে আমাৰ কি হেকি গ'ল? ব'লক আমি দুইজনী কিবা এটা খাই লওঁগৈ। ব'লা বোৱাৰী, দুইজনীয়ে কিবা এটা খাই লওঁগৈ, নহ'লে আকৌ গাটো বেয়া লাগিব। মাও, তোমাৰ অবিহনে তোমাৰ সন্তানটোৰ দুখ কষ্ট কোনেও বুজি নাপায়। অ তুমি মোক কাৰ লগত থৈ গ'লা মা? সকলোৱে কেৱল টকা চিনি পায়, টকা পইচা আনি দিব পাৰিলেই মই ভাল, নহ'লে মই বেয়া, খালো নাখালো কোনেও হ'ব নলয়। সৰুতে যেতিয়া খং কৰি নোখোৱাকৈ আছিলোঁ তেতিয়া মোৰ খং ভাগি তুমি খুৱাই দিছিলা, কিন্তু এতিয়া এতিয়া কোনেও মোৰ খাব নলয়, খালো নাখালো কোনেও নুসুধে। তই যে মৰা মায়েৰেক বিচাৰি দি আছ, তোৰ মৰা মায়েৰে স্বৰ্গৰ পৰা আহি বিচাৰ কৰিবহি। কিমান নাটক নকৰোঁ আৰু, দেউতাৰ কথা নুশুনাকৈ তোৰ লগত দিয়া হৈ মই বহুত ডাঙৰ ভুল কৰিলোঁ। থাক যতে মৰা মৰি। মা দেখিলা, মই তোমাক কৈছিলোঁ নহয় মোৰ কষ্ট কোনেও বুজিবলৈ চেষ্টা নকৰে। মা এইজনী মোৰ ঘৈণী মা, তাইও মোক বুজিবলৈ চেষ্টা নকৰে। সঁচাকৈ আজিকালি ধন টকা পইচা নহ'লে কোনেও কাকো গুৰুত্ব নিদিয়ে, সকলো একেই। তুমি মোক আশীৰ্বাদ কৰিবা মা, আশীৰ্বাদ কৰিবা। খুৰী, বহুত দিনৰ মূৰত দেখিলোঁ, আপুনি ভালে আছেনে? ক'তনো ভাল, আছোঁ আৰু জীয়াই। খুৰী, আপুনি দেখোন দিনক দিনে বুঢ়া হৈহে গৈ আছে, আকৌ মনটো মাৰি আছে, কি হৈছে আপোনাৰ? ভালদৰে খোৱা বোৱা নকৰে নেকি? শুকাইখিনাই নগৈনো কি হ'ম, আগতে তোৰ খোৱাৰে জীয়াই আছিল, তেতিয়া যি মন যায় তাকেই আনি খুৱাইছিল, ফল মূলে একেবাৰে উভৈনতি কৰি থৈছিল ঘৰখন, কাম বনো ইমান কৰিব লগা হোৱা নাছিল। কিন্তু এতিয়া এতিয়া আকৌ সতীয়া সন্তানৰ লগতহে আছোঁ, সতীয়া সন্তানৰ লগত জানো মানুহ সুখত থাকিব পাৰে, সি জানো মোক সুখত ৰাখিব। গোটেই ঘৰৰ কাম বন কৰিব লাগে, তাৰ পাছত সেই কেইটামান খাবলৈ দিয়ে, তাকো ভালদৰে নিদিয়ে, আধা পেটা কৰি থৈ দিয়ে। জীয়াই আছোঁ আৰু, যাবলৈ ক'তো জেগা নাই নহয়, কষ্ট হ'লেও দুখ হ'লেও ইয়াতেই থাকিব লাগিব। আপোনাৰ ল'ৰাটো সতীয়া হ'লেও সি বহুত ভাল দেখোন, সি আপোনাৰ লগত এনেকুৱা কৰিব বুলি আমি কেতিয়াও ভবা নাছিলোঁ। কম উপায়, কঁকালৰ বিষটো ইমানকৈ বাঢ়িছে, গোটেই ঘৰ কাম কৰোঁতে কম কষ্ট হয়নে বাৰু? তাক ক'লোঁ মই ডক্টৰৰ ওচৰলৈ বোলো লৈ যাম মোক, সি কি ক'লে জানো? ডক্টৰৰ ওচৰলৈ নিলে পইচা নালাগিব জানো, পইচা ক'ৰ পৰা পাব সি মোক ডক্টৰক দেখাবলৈ, সেইকাৰণে সি মোক তেনেকৈ থাকিব দিছে। আৰু কি কৈছে জানো, মোৰ লগত টকা খৰচ কৰাতকৈ পানীত উটুৱাই দিয়ে ভাল বোলে টকাবোৰ, সি তেনেকৈ কৈছে। আপোনাৰ ওপৰত যে সি ইমান অত্যাচাৰ কৰে আমিতো আজিলৈকে গমেই পোৱা নাছিলোঁ, আগে পিছে কাৰো মুখতো শুনা নাই। সকলো কথা চবৰে আগতে কেনেকৈ নকওঁ, সি মোৰ এনেই সতীয়া সন্তান, তাৰ আকৌ বদনাম গাই ফুৰা বুলি সি শুনিলে মোক দেখোন ঘৰৰ পৰাই বাহিৰ কৰি দিব। তই কচোন, মোক যদি এই বুঢ়া বয়সত ঘৰৰ পৰা বাহিৰ কৰি দিয়ে মই ক'লৈ যাম? মোৰ দেখোন কোনো কিছু নাই, সেইটো ভয়তে মই কাৰো আগতে একো নকওঁ। দুখ নকৰিব খুৰী, আপুনি কিয় অকলশৰীয়া বুলি ভাবিছে? আমি আছোঁ নহয়, আজিৰ পৰা মই আপোনাৰ নিজৰ সন্তানৰ দৰে চোৱা চিতা কৰিম, আপোনাৰ যি প্ৰয়োজন হয় যি দুখ হয় সকলো মোৰ আগত ক'ব, মই আপোনাক চাম। আপোনাৰ ল'ৰাটোৰ লগত এইটো বিষয়ত মই নিশ্চয় কথা পাতিম, কিবা এটা সমাধান কৰিবলৈ চেষ্টা কৰিম, আপুনি একেবাৰে চিন্তা নকৰিব, তথাপিও যদি সি ভাল নহয় আপোনাক মোৰ লগত লৈ যাম। নাই নাই বাবা, তাৰ আগত এইবোৰ একো নক'বি, মই তাৰ এনেই সতীয়া মাক, সি মোক এনেই হিংসা কৰে, মই আকৌ তাৰ বদনাম গাই ফুৰা বুলি শুনিলে সি মোক ঘৰৰ পৰা বাহিৰ কৰি দিব, মোক আকৌ ঘৰৰ পৰা বাহিৰ কৰি দিলে মই ক'লৈ যাম? মোৰ যাবলৈ দেখোন একো ঠাই নাই। তাৰ আগত নক'বি বাবা, মই তোৰ ভৰি তৰিছোঁ, তাৰ আগত এইবোৰ একেবাৰে নক'বি। খুৰী, নাকান্দিব নাকান্দিব, আপুনি ভয়ো নাখাব, মই আপুনি কোৱা বুলি তাৰ আগত একেবাৰে নকওঁ, আকাৰে ইংগিতেৰে বেলেগ ধৰণে তাক কথাটো শুনাম, সি কেতিয়াও বুজি নাপায় আপুনি যে মোক কৈছে বুলি। মই আছোঁ নহয়, মই থাকোঁতে আপুনি একো ভয় কৰিব নালাগে, আপোনাৰ যেতিয়াই যি সমস্যা নহওক কিয় আপুনি মোক ক'ব, মই সকলো কৰি দিম। বচালি বাবা বচালি, তাৰ আগত কিন্তু মই কোৱা বুলি কোনো কাৰণতে নক'বি, তহঁতে আছোঁ কাৰণেতো মই ইমান দিনে জীয়াই আছোঁ, নহ'লেতো সতিনী সন্তানৰ অত্যাচাৰত মই কেতিয়াবাই ঢুকাই গ'লোঁ হয়। বাবা এনেকৈ বাহিৰতে থাকিবিনে, আহ ভিতৰলৈ আহ। আজি বহি থাকিব নোৱাৰোঁ খুৰী, থিয় থিয় আপোনাৰ লগত যি দুষাৰ পাতিলোঁ এইখিনিয়ে হ'ব দিয়ক, মোৰ এটা কাম আছে, মই এতিয়াই যাব লাগিব, আৰু আপুনি একেবাৰে চিন্তা নকৰিব, আমি আছোঁ নহয় আপুনি ধুনীয়াকৈ থাকিব। ঠিক আছে যা বাৰু, সাৱধানে যাবি কিন্তু। মোক কথা শুনা ন তই, মোক কথা শুনা মজা, এতিয়া তই পাই যাবি, এতিয়া তই বুজি পাবি কিমান ধানত কিমান চাউল, মোৰ লগত এতিয়ালৈকে কোনেও পাত্তা পোৱা নাই, তই পাবিনে আৰু? এতিয়া তই এনেই মজা পাই যাবি, মানুহে যেতিয়া তোক সকলোৱে থু দিব, সকলোৱে তোক ঘৃণা কৰা হ'ব, তেতিয়া তই এনেই মজা পাবি। আজি ৰিক্সা চলাই ভালেমান টকা ইনকাম হ'ল, এবেলাৰ ভিতৰতে ইমানবোৰ টকা পালোঁ, দিনটো চাগে বহুত ইনকাম হ'ব, আজি ঘৰলৈ ধুনীয়াকৈ বজাৰ কৰি লৈ যাব লাগিব, মায়েও ইমান দিনৰ পৰা ডালিম কেইটামান খাম বুলি কৈ আছে, আজি মাৰ কাৰণে ডালিমো কিনি লৈ যাম।
আজি মই ডালিম কিনি নি মোৰ সন্মুখত মাক বহাই ল'ম। বহাই লৈ মাক মন ভৰি খাবলৈ দিম। মই চাই থাকিম। মানুহজনীও কৈছে তাই বোলে কিম চিম একোৱেই নাইকিয়া হ'ল, তাইৰ কাৰণেও বজাৰ কৰি লৈ যাব লাগিব। বিক্ৰম, তই কি কৰি আছ? আজি ৰিক্সাখন চলাই ভালেমানে ইনকাম হ'ল। মায়েও ডালিম কেইটামান খাম বুলি বহুত দিনৰ পৰাই কৈ আছে। তাকেই ভাবি আছোঁ বজাৰখিনি কৰি ঘৰলৈ যাওঁ বুলি। হ'ব হ'ব, এনেকৈ মিঠা মিঠা কথা কৈ দুনিয়াখনৰ মিছা কথা ক'ব নালাগে। তই তোৰ মায়েৰক কিমান অত্যাচাৰ কৰ সেইটো আমি নাজানো বুলি ভাবিছ। তই ডালিম কিনি সতীয়া মায়েৰক দিবলৈ নিবিনে নে কাৰলৈ নিবি সেইটো আমি ভালদৰে জানো, বুজিছ? এই সহজকৰণ মুখাখনৰ আঁত যে ইমান বদমাছ মানুহ এটা লুকাই থাকিব পাৰে বুলি আমি ভবাই নাছিলোঁ। আৰে, তহঁতে এইবোৰ কি কৈছ? তহঁতে মোৰ নিজৰ বন্ধু হৈ মোক এনেকৈ কৈছ যে মই বেয়া মানুহ বুলি কিয় ভাবিছ তহঁতে? আৰু তহঁতে যে কৈছ মোৰ মাক সতীয়া বুলি, মইতো আজিলৈকে মোৰ মাক কেতিয়াও সতীয়া মা বুলি ভবা নাই। মই সকলো সময়তে মোৰ মাক নিজৰ মা বুলিয়েই ভাবি আহিছোঁ। আহা হা, তোৰ নাটকখন চাই খুব ভাল লাগিছে বুজিছ। ইমান নাটক কৰিব নালাগে। তই যদি ইমান নাটকে কৰিবলৈ জান তেনেহ'লে এই ৰিক্সা থৈ গাঁৱত দিন হাজিৰা কৰা বাদ দি টিভি চিৰিয়েললৈ যা। তই আমাৰ আগত ইমান মিছা কথা ক'ব নালাগে বুজিছ। তই তোৰ সতীয়া মাৰ লগত কি ব্যৱহাৰ কৰ, তোৰ সতীয়া মাৰক তই কিমান অত্যাচাৰ কৰ, অলপ সময় আগতে ই মোক সকলো কৈছে। তোৰ মাৰে এতিয়া বুঢ়া হৈছে, বুঢ়ী মানুহজনীক তই এতিয়া শুশ্ৰূষা কৰিব লাগে, আৰামত ৰাখিব লাগে। কিন্তু তই সেইটো নকৰি গোটেই দিনৰ দিনটো ঘৰৰ কাম বনবোৰ কৰ, আকৌ অত্যাচাৰ কৰ। আৰু তই পাহৰি গৈছ নেকি, তোৰ সতীয়া মাৰৰ দায়িত্ব তোৰ দেউতাৰ ঢুকোৱাৰ সময়ত তোৰ হাতত দি থৈ গৈছিল। এতিয়া তই সেইজনী মানুহৰ দায়িত্ব পালন নকৰাকৈ তেওঁৰ ওপৰত অত্যাচাৰ কৰ। সতীয়া মা বুলি নাভাব, নিজৰ মা বুলি ভাব বুলি মুখতহে কওঁ, কিন্তু তই দিনৰ দিনটো তোৰ সেই বুঢ়ী মাৰ এজনী হাতনে ঘৰৰ গোটেইবোৰ কাম কৰ। মানুহৰ আগত ইমান বৰ বৰ কথা কৈ পেলাই ভিতৰি ভিতৰি মানুহজনীক ইমান অত্যাচাৰ কৰিবলৈ তই লাজ নাপাৱ? তোৰ মাৰে বোলে বহুত দিনৰ পৰাই কঁকালৰ বিষ হৈ আছে, তোৰ যদি নিজৰ মাৰে হ'ল হয় তই ডাক্তৰৰ ওচৰত লৈ নগ'লি হয়নে? বন্ধু, তহঁতে মোক এনেকৈ কৈছ যে এইবোৰ কথা তহঁতক কোনে কৈছে? এইবোৰ সকলো মিছা কথা, এইবোৰ আমি বনাই বনাই কোৱা নাই, তোৰ মাৰে ইয়াক নিজে মাতি কৈ পঠাইছে। ইটো সঁচা কথাটো কৈ দিলে কাৰণে তই চাগে এতিয়া তোৰ মাৰে ওপৰত অত্যাচাৰ কৰিবিগৈ ন? তই নাভাবিবি সদায় তই এনেকৈ থাকিবি বুলি, এদিন তয়ো বুঢ়া হবি আৰু তয়ো মৰিবি, তেতিয়া তই ভগৱানৰ ওচৰত কি বুলি কবি? তহঁতে যদি এইটোকে সঁচা বুলি ভাবিছ তেনেহ'লে মোৰ মায়ে তহঁতক যি কৈছে সঁচাই কৈছে। মই সঁচাকৈ বেয়া মানুহ, তহঁতে মোক জানোৱেই দেখোন মই কিমান বেয়া মানুহ। মই মোৰ মাৰ ওপৰত বহুত অত্যাচাৰ কৰোঁ, তেওঁক ডক্টৰৰ ওচৰলৈও নিনিওঁ, ঔষধ পাতিও নোখুৱাওঁ, খোৱা বোৱাও ভালকৈ নিদিওঁ। মই যিহেতুকে বেয়া মানুহ সেইকাৰণে আজিৰ পৰা তহঁতে মোৰ লগ হ'ব নালাগে দে, তহঁত ভালে থাক। দেখিলি এতিয়া দুয়োটাই এনেকৈ ধৰিলোঁ যে তাৰ মুখৰ পৰা সঁচা কথা ওলাই গ'ল, ইমানে সঁচাকৈ অত্যাচাৰ কৰে। ই এনেকুৱা বুলি মই ভবা নাছিলোঁ বুজিছ, আগতো ই বহুত ভাল আছিল, এতিয়া কিয় ইমান বেয়া হৈ গ'ল বাৰু? হ'বনে, বাদ দে সেইবোৰ, বল এতিয়া যাওঁগৈ। মা, এই আলুৱা, তুমি বহুত দিনৰ পৰা কৈ আছিলা নহয় ডালিম খাবলৈ মন গৈছে বুলি, এই আলুৱা। ইমান দিনৰ পৰা ডালিম কেইটামান খাবলৈ মন গৈ আছিল, তোক ইমানকৈ ক'লোঁ, আনি নিদিলি দেখোন, আজিনো ডালিম আনি খোৱাবলৈ তোৰ কি মন গ'ল? ক'লেও আনি নিদিয়, আজি আকৌ নিজে নিজে আনি দিছ, ঠিক নাই আৰু, ডালিমৰ মাজতে বিষ চিষ মিলাই আনিছ নেকি? এতিয়া আৰু এই ডালিম চালিম খাই মৰিবলৈ ইচ্ছা নাই বুজিছনে? এনেই বুঢ়া হৈছোঁ, যিকেইটা দিন আছোঁ এনেকৈ থাকি মৰিম। মা, এয়া তুমি কি কৈছা? মই এই ডালিমৰ ভিতৰত বিষ মিলাই তোমাক মাৰি পেলাম বুলি তুমি এইষাৰ কথা ক'বলৈ পাৰিছা? দিয়া মা, তুমি মোৰ সন্মুখতে এই ডালিমকেইটা ফালা, তুমি মোক যোনটো খাবলৈ দিয়া মই সেইটোৱে খাম, যদি ঔষধ আছে তেনেহ'লে মই নিজে মৰি যাম। তুমি মোক সদায় কৈ থাকা মই বোলে তোমাৰ নিজৰ সন্তান নহয় সতীয়া সন্তান, মই জানো আজিলৈকে তোমাৰ কথা কৈছোঁ নে কাৰোবাৰ আগত কোৱা শুনিছা তুমি মোৰ মাহীমা বুলি, নে মই তোমাৰ আগতেই কৈ পাইছোঁ? মানুহৰ আগত এইবোৰ ক'বলৈ কি প্ৰয়োজন? মই বোলে তোমাক ভাল ব্যৱহাৰ নকৰোঁ, অত্যাচাৰ কৰোঁ, ঔষধ পাতি আনি নোখোৱাওঁ, ডক্টৰৰ ওচৰলৈ লৈ নাযাওঁ, কাম কৰিবলৈ দিওঁ, খোৱা বোৱা ভালদৰে নিদিওঁ, এইবোৰ কথা লোকৰ আগত কোৱা কি প্ৰয়োজন মা? মানুহৰ আগত এইবোৰ ক'লে তোমাৰ কিবা লাভ হ'ব জানো মা? মানুহে মোক ৰাস্তাই ঘাটে বেয়াকৈ কয়, চি চি চা চা কয়। তুমি এবাৰ ভাবিছানে তুমি মোক সতীয়া সন্তান বুলি ক'লে মই মনত কিমান দুখ পাওঁ, কিমান আঘাত পাওঁ? মই তোমাক সদায় নিজৰ মা বুলিয়েই ভাবি আহিছোঁ, তুমি যদি মোৰ এনেকৈ বদনাম কৰা তেনেহ'লে মোৰ মান সন্মান একো নাথাকিব। কিন্তু মা, আপুনি মন বেয়া নকৰিব, আপুনি মন বেয়া কৰিলে মোৰ বহুত বেয়া লাগে, মোৰতো নিজৰ মা নাই, আপোনাকে মই নিজৰ মা বুলি ভাবোঁ, আপুনি এনেকৈ মন বেয়া নকৰিব মা, এওঁ আপোনাৰ লগত একো বেয়া ব্যৱহাৰ নকৰে, মইতো আজিলৈকে দেখি আহিছোঁ, আপুনি তথাপিতো মন মাৰি নাথাকিব মা। মই মন বেয়া কৰিলে কাৰো একো আহে নাযায়, তাতকৈ ডাঙৰ কথা মই মৰি গ'লেও কাৰো একো আহে নাযায়, কাৰণ মইতো সতীয়া মাক, মোৰ সেই সতীয়া সন্তানহে। কি কথা হা, তুমি মাৰ লগত এনেকুৱা ব্যৱহাৰ কিয় কৰিলা? তুমি বুজি নোপোৱা নেকি তোমাৰ এনেকুৱা ব্যৱহাৰত মায়ে কিমান কষ্ট পায়? তেওঁ যদি আজি তোমাৰ নিজৰ মা হ'ল হয় তুমি এনেকুৱা কথা ক'ব পাৰিলা হয়নে? সতীয়া মাৰ কাৰণে যি আহে তাকে কৈ দিবা নেকি? খবৰদাৰ, মোৰ আৰু মাৰ মাজত তুমি মাত নিদিবা। তোমাক কোনে কৈছে হা তেওঁ মোৰ সতীয়া মা বুলি? তোমাক কোনে কৈছে? আৰু মই তেওঁৰ লগত কি বেয়া ব্যৱহাৰ কৰা দেখিলা? আৰু কথাই কথাই সতীয়া মা বুলি কৈ নাথাকিবা, আৰু যদি সঁচাকৈ সতীয়া মা তেনেহ'লে এনেকৈ বেয়া ব্যৱহাৰ কৰাটো একো বেয়া কথা হোৱা নাই, নিজৰ মা হোৱা হয় বেয়া ব্যৱহাৰ নকৰিলোঁ হয়, বুজি পালা? কথা নাই বতৰ নাই, প্ৰতি সময়তে সদায় সদায় কেৱল সতীয়া মা কৈ থাকে। তুমি দেখিছানে মই কেতিয়াবা সতীয়া মাৰ দৰে ব্যৱহাৰ কৰা দেখিছা? আৰু এটা কথা, তোমালোক দুইজনীয়ে মোক কিয় মানুহ বুলি কিয় গণ্য নকৰা? মানে গোটেই দিনটো কষ্ট কৰি ঘৰলৈ আহোঁ, তোমালোকক হাঁহি ফূৰ্তি কৰি থকা দেখিলে ভাল লাগে, কিন্তু আহি তোমালোক দুইজনীয়ে মোক দেখোন ফুলা ফুলা দেখোঁ, এনেকৈ কি মোৰ ভাল লাগে নেকি? খবৰদাৰ কৰি দিছোঁ, আজিৰ পৰা এইটো বিষয়ত তুমি মোৰ লগত কোনোদিন কথা নাপাতিবা। আহক আহক, 50 টকাত 1 কোটি টকা লৈ যাওঁ। লটাৰী লটাৰী লটাৰী, এইটো হৈছে ভাগ্যৰ খেল। আগতে ইমান লটাৰী মাৰিলোঁ, আজিলৈকে দেখোন নালাগিলেই।
এইটো হৈছে ভাগ্যৰ খেল, আপুনি পাবও পাৰে নাপাবও পাৰে, আমি আপোনাক গ্যাৰাণ্টি দিব নোৱাৰিম নহয়। পিছে লটাৰী টিকেট কেইটকাকৈ বেচিছে? 50 টকা। 50 টকা দিয়ক, 1 কোটি টকাৰ মালিক হৈ যাওক। গোটেই দিন ভাড়া মাৰি 100 টকা এটা পাইছোঁ, ভগৱানৰ ওপৰত বিশ্বাস কৰি দিয়ক এটা লটাৰী মাৰি দিওঁ। মই মোৰ মনৰ ইচ্ছাৰে দিছোঁ এটা, ভগৱানে যদি মিলাই দিয়ে আপুনি নিশ্চয় পাই যাব। 1 কোটি টকা যদি পাই যাওঁ ভাগ্যখনেই মুকলি হৈ যাব, ঘৰত মা আৰু মানুহজনী আছে, সিহঁতৰ বহুত অভাৱ, সেইবোৰে পূৰাব পাৰিম। হ'ব দিয়ক, আপোনাৰ যদি নাম্বাৰটো লটাৰীত আহিছে তেনেহ'লে মই আপোনাক ফোন কৰিম, এতিয়া মই গৈ থাকোঁ। অঁ যাওক, আপুনি কিন্তু মোক খবৰ দিব। মোৰ ৰিক্সাখন ইয়াতে আছিল দেখোন, কি হ'ল মোৰ ৰিক্সাখন? অ' ককাই, মোৰ ৰিক্সাখন দেখিছিল নেকি? এইখিনিতে থৈ মই সেইখিনিতে লটাৰী মাৰিবলৈ গৈছিলোঁ, কোনে লৈ গ'ল মোৰ ৰিক্সাখন? তুমি বুৰপাক নেকি? এইটো চোৰৰ এলেকা বুলি নাজানা? তুমি এইখিনি ৰিক্সাখন থৈ সেইখিনিত আছাগৈ, কোনোবাই লৈ গ'ল চাগে। মোৰ দেখোন ৰিক্সাখনৰ বাহিৰে আইন কাম বুলিবলৈ একো নাই, কি হ'ব এতিয়া মোৰ গতি? দিয়াচোন বাৰু ওচৰতে বিচাৰ খুচুৰা কৰা, কেনেবাকৈ পাবও পাৰা। কি হ'ব এতিয়া, মই কেনেকৈ চলিম? ৰিক্সাখন নহ'লে মোৰ কি গতি হ'ব? মা, অ মা, মৌচুমী ক'ত আছা? ইয়ালৈ আহাচোন। কি হ'ল, তুমি এনেকৈ কান্দি কান্দি ঘৰলৈ আহিছা যে? আৰু তোমাৰ ৰিক্সাখন ক'ত গ'ল? বজাৰ কৰি অনা কথা আছিল, বজাৰো নাই দেখোন হাতত। কথা নকৈ কিয়, মই তোমাক কি সুধি আছো? মোৰ সব শেষ হৈ গ'ল, মোৰ আৰু একো নাই, মোৰ সকলো শেষ হৈ গ'ল। এইবোৰ তই কি কৈ আছ? আজি বজাৰত লটাৰী বেপাৰী এটা আহিছিল, মই ৰিক্সাখন ৰাখি লটাৰী টিকেট এটা কিনিবলৈ গৈছিলোঁ, সেইখিনি সময়তে ৰিক্সাখন চুৰে লৈ গুচি গ'ল। মোৰ সকলো শেষ হৈ গ'ল, বহুত বিচাৰিলোঁ ৰিক্সাখন নাপালোঁ, বিচাৰি গোটেই ৰাস্তাই ৰাস্তাই দৌৰি দৌৰি বিচাৰিলোঁ, বহুত খোজ পোচ কৰিলোঁ, মই ৰিক্সাখন বিচাৰি নাপালোঁ, মোৰ সকলো শেষ। তোৰ দৰে অপদাৰ্থ এটাৰ লগত আৰু কি হ'ব, এয়াই হ'ব। বহুত হ'ল, মই আৰু সহ্য কৰি নাথাকোঁ। তোৰ লগত থাকি মই মোৰ গোটেই জীৱনটো ধ্বংস কৰি দিব নোৱাৰোঁ। মই আজি গুচি যাম দেউতাৰ ঘৰলৈ। মোৰ দেউতাৰ অবাধ্য হৈ তোৰ লগত বিয়া হৈছিলোঁ, কিন্তু মই তই এনেকুৱা হবি বুলি কেতিয়াও ভবা নাছিলোঁ। তোৰ লগত বিয়া হোৱাটো মোৰ জীৱনৰ ডাঙৰ ভুল আছিল, মই জানো। দেউতাৰ ওচৰত গৈ মই যেতিয়া ক্ষমা খুজিম, দেউতাই মোক আকৌ আঁকোৱালি ল'ব। তাৰ বাহিৰেও মই বহুত সুন্দৰী, মোৰ পিছত হাজাৰ এটা ল'ৰা পৰি আছে, তোৰ লগত নাথাকিলেও মই হাজাৰজন পাম, বুজিলি? মই তোৰ লগত থাকি জীৱনটো ধ্বংস কৰিব নিবিচাৰোঁ, মই আজি দেউতাৰ ঘৰলৈ গুচি যাম। মৌচুমী, তুমি এইবোৰ কি কৈছা? তুমি মোক এৰি থৈ গুচি যাবা মানে? অ, মই ঠিকে কৈছোঁ, তোৰ দৰে ল'ৰাৰ লগত মই আৰু এক মুহূৰ্তও নাথাকোঁ। মৌচুমী, মোৰ কথাটো শুনাচোন। মা, অ মা, মোৰ ৰিক্সাখনো গুচি গ'ল, এতিয়া আকৌ মোৰ মানুহজনীও গুচি যায়, মই এতিয়া কি কৰিম? মা, মই এতিয়া কি কৰিম? ৰচোন, তই কান্দা কোটা নকৰিবি, বোৱাৰীজনী যাওঁ বুলি ক'লে যাব দিম নেকি? বোৱাৰী, তুমি গুচি গ'লে মই দেখোন একেবাৰে অকলশৰীয়া হৈ যাম। তুমি নাযাবা বোৱাৰী, তুমি নাযাবা, মই কাৰ লগত থাকিম বোৱাৰী? তুমি মোৰ কাৰণে নাযাবা বোৱাৰী? বোৱাৰী, তুমি দেখোন কৈছিলা মই বোলে তোমাৰ নিজৰ মাৰ দৰে, এতিয়া তুমি মোক এৰি থৈ কিয় গুচি যোৱা বোৱাৰী? নাযাবা বোৱাৰী, নাযাবা। মা, আপোনাৰ লগত মোৰ কি সম্পৰ্ক আছে? আপোনাৰ ল'ৰাৰ লগত মই বিয়া হৈছিলোঁ কাৰণে আপুনি মোৰ শাহুমা হৈছিল, এতিয়া মই আপোনাৰ ল'ৰাৰ লগতে নাথাকোঁ, আপোনাৰ লগত আকৌ কিয় থাকিম? আপুনি এজনী খাই পাত ফলা, আপোনাক যিজন মানুহে খুৱাই থাকে সেইজন মানুহৰ বিষয়ে আপুনি বদনাম গাই থাকে, আপোনাৰ লগততো মই এনেও নাথাকোঁ। বোৱাৰী, তুমি মোক লগত লৈ যোৱা বোৱাৰী, তোমাৰ লগত মোকো লৈ যোৱা বোৱাৰী। আপোনাৰ লগত ইমান দিন থাকি আপুনি কেনেকুৱা মানুহ মই গম পাই গ'লো, আপোনাকতো মই এনেও নিনিও। মৌচুমী, তুমি মোক এনেকৈ এৰি যাব পাৰিছা? মৌচুমী, এনেকৈ মানে তোমাৰ এক টকাও নাই, টকা পইচা নোহোৱা মানুহ এটাৰ কিহৰ অস্তিত্ব আছে? নাথাকোঁ মই তোমাৰ লোকৰ লগত, আৰু মোক ৰখাবলৈ চেষ্টা কৰি নাথাকিব। মা, মই যাওঁ। বোৱাৰী, বোৱাৰী। মা, বুজি পালা? মা, যাক তুমি আপোন ভাবিছিলা সিয়ে আজি তোমাক এৰি থৈ গুচি গ'ল। তুমি মোক গোটেই জীৱনটো সতীয়া ল'ৰা ছোৱালী হিচাপে মানি আহিছা, কিন্তু মই, তুমি মোক বিশ্বাস কৰা, মই তোমাক আজিলৈকে কেতিয়াও সতিনী মা বুলি ভবা নাই, মাহী মা বুলি কেতিয়াও অনুভৱ নকৰোঁ। মা, তোমাক মই নিজৰ মা বুলি ভাবোঁ। তুমি চিন্তা নকৰিবা মা, মই তোমাক এৰি থৈ গুচি নাযাওঁ, মই তোমাৰ লগতেই থাকিম। মই তোৰ বহুত বদনাম গালো মানুহৰ আগত, মই তোক বহুত বেয়া বেয়া ব্যৱহাৰো কৰিলো, তই মোক ক্ষমা কৰি দে। দিন গৈ থকাৰ লগে লগে মই সকলো বুজি পাইছো, তই মোৰ নিজৰ সন্তান, আজিৰ পৰা তই মোৰ নিজৰ সন্তান, মই তোৰ নিজৰ মা। মা, তুমি সঁচাকৈ কৈছা? অ বাবা, তই মোৰ নিজৰ সন্তান, নিজৰ সন্তান, মই তোৰ সতীয়া মা নহয়, তই মোৰ সন্তান। মা, মোৰ মা সৰু থাকোঁতেই ঢুকাইছিল, যেতিয়াৰ পৰা বুজি পোৱা হৈছোঁ তেতিয়াৰ পৰা মই তোমাকেই পাইছোঁ, সেইকাৰণে মই তোমাক নিজৰ মা বুলিয়েই ভাবোঁ। মা, মই তোমাক কেতিয়াও মাই মা বুলি ভবা নাছিলোঁ। তুমি মোক ক্ষমা খুজিব নালাগে মা, সন্তানৰ আগত মাকহঁতে ক্ষমা নিবিচাৰে নহয়, তুমিতো মোৰ নিজৰ মা। মা, বোলা ভিতৰলৈ বোলা। বাবা, আজিৰ পৰা তই মোক যেনেকৈ ৰাখ, যেনেকৈ খোৱা, মই তেনেকৈ থাকিম, তোক মই একো অভিযোগ নিদিওঁ বাবা, মানুহৰ আগতো তোৰ বদনাম নকৰোঁ। নাই মা, সেইবোৰ মই একো ধৰি থকা নাই, তুমি যে মোক নিজৰ সন্তান বুলি মানি ল'লা, মই বহুত সুখী।
বাবা তুই একো চিন্তা নকৰিবি মই আছো নহয় মই মাকৰ দায়িত্ব পালন কৰিম মাকৰ দায়িত্ব পালন কৰিম ভাল মাক এজনী হবলৈ চেষ্টা কৰিম মা তুমি চেনেকৈ নোহোৱা কিয় তুমি মোৰ মা তুমি মোৰ কাৰণে সদায় ভাল